আজি ভিডিওটো আৰম্ভ কৰিছোঁ দোকানৰ পৰা ঘূৰি আহি পিনি। তো আপোনালোকে এই ব্লগটো চাই থাকোঁ মানে হয়তো মই গুৱাহাটী পাই গ'লোগৈ কিজানি, আৰু যিবিলাকে লেটকৈ চাব সেই লেটকৈ চোৱাবিলাকক কৈছোঁ। তো তেখেতলোকৰ কাৰণে মইতো গুৱাহাটী ইমান দেৰি মানে এদিন থাকিও মানে হেৰি হ'ল মা সেনেকুৱা হ'বগৈ মানে। আৰু এই ব্লগটো যিহেতু কাইলৈ যাব, এই ব্লগটো চাওঁ মানে আমি গুৱাহাটী পাই যামগৈ নেক্সট ভিডিঅ'টো দেখিব। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ মই এতিয়া দোকানলৈ গৈছিলোঁ মানে, বিশেষকৈ মোৰ ট্ৰেইন আছে কাইলৈ আৰু এতিয়া গুৱাহাটী গৈ মানে অকণমান ধামাকা ভিডিঅ' দিম বুলি ভাবিছোঁ। আৰু আজি ওলাই যাম মানে এতিয়া ধুনীয়াকৈ, এতিয়া ৰ'দত কাৰণে চশমাখন লগাইছিলে দেখোন, সেইটো কাৰণে বেয়া চকুত ধৰিছে মানে, এনেকৈ কৰি যাবলৈ কিমান কৰিব মানে, সেইকাৰণে অকণমান চকুত ধৰিছে কাৰণে অকণ ছানগ্লাছযোগে লগাইছোঁ। আৰু যিহেতু নতুন কিনিছোঁ সেইদিনাটো লগ পইচাটো আচল কৰিব লাগিব না, সেইটোৱে বস্তুটো। তো এতিয়া আজি ভিডিঅ'টো মানে বেলেগ অকণমান কণ্টেণ্টৰ বনাম বুলি ভাবিছিলোঁ, আৰু ডিব্ৰুগড় যাম বুলি ভাবিছিলোঁ মানে। বিশেষকৈ ডিব্ৰুগড়ত এটা একদম ধামাকা ফেষ্টিভেল এটা হৈ আছে মানে বিৰাট ডাঙৰ, তো সেই ফেষ্টিভেলটো আপোনালোকক দেখামগৈ বুলি ভাবিছিলোঁ, কিন্তু সেই ফেষ্টিভেলটো এতিয়া দেখুৱাবলৈ মোৰ নহয়গৈ মানে, কাৰণ কেলৈ মোৰ যাবলগীয়া হ'ব এতিয়া গুৱাহাটী, কি কাৰণে গৈছোঁ আগৰ ভিডিঅ'টোত গম পাই যাব। ফাইনেলি গুৱাহাটীলৈ ওলালোঁ আৰু যাবলৈ বাইকৰ সৈতে আমাৰ তহঁতৰ লগত, মই এতিয়া বাইকেদি যামগৈ মানে আমি গুৱাহাটীলৈ। এতিয়া তোমালোকে আহি থাকা দেই, আমি গুৱাহাটী যাম। তো মানে কাহিনীটো আজি এনেকুৱা হ'ল, এতিয়া মানে গুৱাহাটীলৈ যাব ই মানে, তো মই নাযাওঁ এইফালে, মই ৰাস্তা খেলি মেলি লাগিছে। তাৰপিছত গুৱাহাটীলৈ যাব ই মানে, এতিয়া মই বৰ্তমান যোৱাটো আজি নহ'ব, আৰু মই মানে যোৱাটো এইটো কাৰণে নহ'ব, কাৰণ কেলৈ মই তাৰমানে দুদিন পাছত যাম, মোৰ কাম এটা আছে, কামটো কৰি লৈ পিনি দুদিন পাছত মানে মই তাইক ফুৰি খাবলৈ যাম মানে, এনেই কৈছোঁ তাত মানে ফুৰিবলৈ যাম। তো ইও লগ ধৰিছিলে ইয়াৰ লগতে ধুনীয়াকৈ ফুৰিবলৈ যামগৈ বুলি, তো মই যাম বুলি ভাবিছিলোঁ ফুৰিবলৈ মজাকৈ লগতে দুইটাই, কিন্তু মই দুদিন পাছত যাম মানে, মোৰ পটকৈ কাম এটা আছে মানে। আৰু এতিয়া আমি ধুনীয়াকৈ ওলাইছোঁ বিয়া খাবলৈ এতিয়া, তো বিয়া খাই পিনি বাহিৰে বাহিৰে বাইকখন অকণমান আজি ধুবগৈ লাগিব, আৰু ধুই পিনি ইয়াত নেক্সট ভিডিঅ'টো চাব আপোনালোকে, ধামাকা দাৰ বস্তু এটা আছে আপোনালোকৰ কাৰণে। আৰু এতিয়া বৰ্তমান বিয়া খাবলৈ গৈ আছে মানে ওচৰতে আৰু, তাৰপাছত লেঙিত যাম ধুনীয়াকৈ ধুই আনিমগৈ বাইকখন একদম এটাই দেখিছে পাছত গোটেই বোকা শিৱসাগৰ পৰা। তো শিৱসাগৰ পৰা আহি পিনি মই বাইকখন ধুৱাই নাই, আপোনালোকে জানেই গোটেই একদম বোকা খতম হৈছে। তো আজি চোলা পেনত ধুই দিছিলোঁ মানে মই গুৱাহাটীলৈ যাম বুলি, তাৰপিছত এতিয়াতো তিতি আছে মানে চোলা চোলা অকণমান। আৰু আজি এটা নৰ্মেল ব্লগ হ'ব মানে, আজি দিয়া ব্লগটো মই আপলোডে দিয়া নাই এতিয়ালৈকে, বৰ্তমান নেটৱৰ্ক জেগাডোখৰত ৰ'বগৈ লাগিব অকণমান দেৰি গৈ পিনি। গৈ থাকোঁ আগতে বিয়াখন খাই লগে একদম মজা গাহৰি মাংস হৈ দিয়ে, আৰু আপোনালোকক দেখাই আছোঁ তাৰপিছত গাহৰিটো। ফাইনেলি আহি পিনি বিয়া পালোহি, এয়া মই বিয়া পেণ্ডেল একদম মজাকৈ সজাই থৈছে, আৰু ভিতৰত গৈ পিনি অকণমান দেখামগৈ, মানুহ গৈছে আহিছে খাইছে, আমিও খাই চাওঁ ওলাই চাওঁ মানে প্ৰথমত। ফাইনেলি গাছ ভাত চাত খাই মেলি একদম মজাকৈ গাহৰি একদম পূৰা আঁতি আহিলোঁ, কেইবা খালি ভাত কেইবা ল'লে দুবাহ ময়ো দুবাহ পূৰা দিলোঁ। তো গাহৰি মাংস যিহেতু একদম দুবাহ ভাত লোৱাটো মানে এটা পৰম্পৰাগত আমাৰ মানে, সেইটো ল'বই লাগিব মানে উপায় নাই। এতিয়া ধুনীয়াকৈ বাইকখন গৈ পিনি ৱাছ কৰিমগৈ, তাৰপিছত আৰু ৱাছ কৰি পিনি ট্ৰেইনৰ টিকেট কাটিব আছে, ইয়াত লিংগিত গৈ পিনি আগতে কাটি ল'মগৈ। তো ষ্টেচনত গ'লে মানে অকণমান তাৰমানে টাইম লাগিব, ই যিহেতু লাহে দিয়ে যাব ধুনীয়াকৈ, আৰু সেইটো কাৰণে আগতীয়াকৈ ইয়াতে অনলাইনতে টিকেট কাটি ল'ম কাটি ল'মগৈ মানে। তাৰপিছত এতিয়া ফাৰ্ষ্ট টাইম বাইকখন ৱাছ কৰি ল'ম, তাৰপিছত আগতীয়াকৈ টিকেটো কাটি ল'মগৈ, তাৰপিছত নেক্সট বাইকখন ৱাছ কৰিম, তাৰপিছত ঘৰলৈ গুচি আহিম মানে, আৰু এটা নৰ্মেল ব্লগ বনাম আজি আৰু। তাকে অকণমান জমনি হৈ আছে আজি, উল্টা পুল্টা হৈছে মানে, আজি যোৱা কথা আছিলে মোৰ ভাগৰ, ইমান ডবল গাড়ী একদম মানে, হেলমেটটো পিন্ধি নাহিলোঁ আজি, আমি বিয়া খাবলৈ অহা আহে আৰু, তাকে আৰু কেনেকৈ হেলমেটটো পিন্ধি আহে, কি ফলিয়া বুলি আহিছিলোঁ আমাৰ ঘৰৰ ওচৰতে যে, সেইকাৰণে এক কিলোমিটাৰ হ'বহে আকৌ, এক কিলোমিটাৰ এইটো হৈ মানে ওচৰতে এনেই গুচি আহিছিলোঁ, এই এফালে বোলো গৈ যাওঁগৈ আৰু তেন্তে, চশমাখন সেইকাৰণে পিন্ধি আহিছিলোঁ। এতিয়া গৈ থাকোঁ না আগত কি হয়গৈ, টিকেট ইয়াতে পতা হয় নাই, ষ্টেচনতে পতা হয় চাই লওঁ। সেইপিনে ইয়াত টিকেট চিকেট কাটি ল'লোঁ মজাকৈ, এইবাৰ বসন্তি ধুনীয়াকৈ ধুনীয়াকৈ গৈ পিনি, অ' ফ্ৰাম ধূলি, এই মোৰ চশমা আছে বেয়া ধূলি, হেলমেট দি পিন্ধিলে এইটোৱে প্ৰব্লেম মানে, একদম মানে ধূলি চুলি এনেকুৱা আহিলে হেলমেটটো পিন্ধিব লাগে বিশেষকৈ মানে। আৰু বসন্তী তেলটো আছে, তেলটো এতিয়া নভাং মানে, বা বসন্তীখন ধুইহে লওঁগৈ এতিয়া।